দিন চমুচাপি আহিছে ডিজেল চালিত বাহনৰ আৰু হয়তো কিছু বছৰ পিছতে দেশৰ ৰাজপথত দেখিবলৈ পোৱা নাযাব ডিজেল চালিত বাহন কেন্দ্ৰীয় চৰকাৰৰ এটা সিদ্ধান্তৰ পিছতে অচল হৈ পৰিব লাখ লাখ ডিজেল চালিত বাহন নমস্কাৰ বিশেষ সম্প্ৰচাৰলৈ স্বাগতম জনাইছো মই ৰশ্মিতাই কেন্দ্ৰীয় চৰকাৰক ডিজেল চালিত বাহন বন্ধ কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে এখন বিশেষজ্ঞ কমিটিয়ে এই কমিটিখনে উল্লেখ কৰিছে যে 2027 চনৰ ভিতৰত দেশত যিসমূহ ডিজেলৰ ইন্ধনৰ দ্বাৰা চালিত চাৰিচকীয়া বাহন আছে সেইসমূহ যাতে অতি শীঘ্ৰেই চৰকাৰে চলাচল বন্ধ কৰি দিয়ে এই কমিটিখনৰ মতে এই ডিজেল চালিত বাহনসমূহে ৰাজপথত প্ৰদূষণৰ মাত্ৰা যথেষ্ট পৰিমাণে বৃদ্ধি কৰিছে ফলত চহৰত বাস কৰা লোকসকলৰ বেমাৰ আজাৰ বৃদ্ধি হোৱাৰ লগতে হ্ৰাস পাইছে বৰষুণৰ পৰিমাণ আৰু ডিজেলৰ পৰিৱৰ্তে বিদ্যুৎ আৰু গেছ চালিত বাহন বাধ্যতামূলক কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে কেন্দ্ৰীয় চৰকাৰক এই বিশেষজ্ঞ কমিটিখনে উল্লেখযোগ্য যে এই বিশেষজ্ঞ কমিটিখনে পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ মন্ত্ৰণালয় গঠন কৰি দিছিল ইফালে অহা বছৰৰ পৰা অৰ্থাৎ 2024 বৰ্ষৰ পৰা ডিজেল চালিত সকলো বাছো নিষিদ্ধ কৰিবলৈ তেওঁলোকে আহ্বান জনাইছে 2023 চনৰ পিছত দেশত ইলেক্ট্ৰিক বাছ বাধ্যতামূলক কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে এই কমিটিখনে কেন্দ্ৰীয় চৰকাৰক মূলতঃ ডিজেলৰ দাম বৃদ্ধিৰ লগতে তৈল ভাণ্ডাৰ হ্ৰাস পোৱা আৰু ভয়ংকৰ প্ৰদূষণৰ বাবে দেশৰ যাতায়াত খণ্ডত সংস্কাৰ সাধন কৰিবলৈ আগবাঢ়িছে কেন্দ্ৰীয় চৰকাৰ আনকি আন্তঃৰাষ্ট্ৰীয় দূৰণিবতীয়া বিলাসী যিসমূহ বাহন আছে যিসমূহ বাছ আছে সেইসমূহো নিষিদ্ধ কৰিবলৈ চৰকাৰক পৰামৰ্শ আগবঢ়াইছে এই বিশেষজ্ঞ কমিটিখনে আৰু দূৰণিবতীয়া যিসমূহ বাছ বৰ্তমান দেশত চলাচল হৈ আছে সেই বাছসমূহো হ'ব লাগিব ইলেক্ট্ৰিক কমিটিখনে লগতে পৰামৰ্শ দিছে অন্তত দুমাহৰ বাবে চলিব পৰাকৈ চৰকাৰে নিৰ্মাণ কৰিব লাগিব গেছ ষ্টৰেজ বা ভাণ্ডাৰ আৰু যদি বিশেষজ্ঞ কমিটিৰ এই পৰামৰ্শ চৰকাৰে কাৰ্যকৰী কৰে তেনেহ'লে দেশত ৰাজপথত দেখিবলৈ পোৱা যাব গেছ চালিত বা চি এন জি বাহনসমূহ আৰু ইতিমধ্যে এনে এক দিনৰ প্ৰস্তুতি হিচাপে চৰকাৰে বিভিন্ন ঠাইত স্থাপন কৰিছে ইলেক্ট্ৰিক চাৰ্জাৰ চেণ্টাৰ আৰু দেশ বিদেশৰ অটোমোবাইল কোম্পানীসমূহে এতিয়া প্ৰস্তুত কৰিবলৈ লৈছে ইলেক্ট্ৰিক বাহন ভাৰতৰ লগতে বিভিন্ন চহৰ আৰু অসমতো পৰিলক্ষিত হৈছে ইলেক্ট্ৰিক বাহন কিন্তু প্ৰশ্ন উত্থাপন হৈছে যে 2027 চনৰ পিছত সমগ্ৰ দেশত চলাচল কৰি থকা চাৰিচকীয়া বা ছয়চকীয়া বাহনসমূহৰ কি হ'ব নিষিদ্ধ কৰাৰ পিছত এই বাহনসমূহ কোম্পানীয়ে ঘূৰাই ল'ব নে বাহনৰ গৰাকীক চৰকাৰে ক্ষতিপূৰণ দিব সেই সন্দৰ্ভতো কিন্তু এতিয়ালৈকে কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া নাই এইখন কমিটিয়ে কিন্তু ইতিমধ্যেই উল্লেখ কৰা হৈছে যে অতি শীঘ্ৰেই দেশৰ ৰাজপথত বিলুপ্তি ঘটিব ডিজেল চালিত বাহনসমূহ অৰ্থাৎ ডিজেল চালিত যিসমূহ যান বাহন আছে সেইসমূহৰ চলাচল অতি শীঘ্ৰেই সমগ্ৰ দেশতে বন্ধ কৰি দিয়া হ'ব এই বিশেষজ্ঞ কমিটিখনে এই নিৰ্দেশ ইতিমধ্যে জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰলৈ